নমস্কাৰ মোৰ চেনেলটিলৈ আপোনালোকক স্বাগতম জনাইছোঁ মই আজি আপোনালোকৰ বাবে লৈ আনিছোঁ এটি নতুন ভিডিঅ' ভিডিঅ'টো হৈছে আলমণ্ডৰ চাটনি এয়া দেখিছেনে মই আলমণ্ডখিনি ভিজাই ৰাখিছোঁ আৰু হৈছে এয়া জলকীয়া আৰু ৰচুন এই তিনিবিধ বস্তুৱে লাগিব বেছিকৈ প্ৰয়োজন নাই একেবিধে হৈ যাব আৰু মই এইখিনি ভিজাই ৰখাখিনি মই এতিয়া বাকলিখিনি ধুনীয়াকৈ গুচাই ল'ম আৰু ৰচুনখিনিও গুচাই ল'ম এইখিনি দেখিছেনে চাওঁ আহকচোন মই কেনেকৈ বনাওঁ এতিয়া মই আলমণ্ডখিনি এনেদৰে হাতেৰে গুচাব পাৰিব সহজ একেবাৰে দেখিছেনে ধুনীয়াকৈ গুচ খাই গৈছে এনেদৰে গোটেইখিনি মই গুচাই ল'ম আলমণ্ড বা কাঠবাদাম স্বাস্থ্যৰ বাবে অতি উপকাৰী ইয়াত এণ্টি অক্সিডেণ্ট পোৱা যায় যি আমাৰ শৰীৰত যিবিলাক দূষিত পদাৰ্থ জমা হৈ থাকে সেইবিলাক বাহিৰ কৰাত সহায় কৰে আৰু আছে ইয়াত ভিটামিন চি প্ৰটিন আছে ফাইবাৰ আছে এইবিলাক সকলো আমি ইয়াত পাওঁ আৰু আমি যদি ৰাতিপুৱা ভিজাই ৰখা আলমণ্ড 4 বা 5 খাওঁ আমাৰ স্বাস্থ্যটো সবল আৰু সুস্থ হৈ থকাত সহায় হয় মই কেতিয়াবা আলমণ্ডটো পিচি লৈ মাছ মাংস পনীৰ যি থাকে তাৰ লগত দি দিওঁ চব্জিখন খাবলৈ বহুত সোৱাদ হয় আপোনালোকে যদি এনেকৈ নাখায় তেনেকৈও খাই চাব পাৰে যিহেতু আমাৰ স্বাস্থ্যৰ বাবে খুবেই উপকাৰী মোৰ আলমণ্ডখিনি বাকলি গুচাই হৈ গ'ল এইখিনি আলমণ্ড লৈছোঁ এইখিনি ৰচুন আৰু সৰু সৰু মই জলকীয়া 3 লৈছোঁ এতিয়া মই এইখিনি মিক্সিত পিচি দিম মই ইয়াতে দিছোঁ অকণমান পানী পানী অকণমান দিছোঁ আৰু মই ইয়াতে দিম অকণমান ৰক চল্ট আমি কেঁচাকৈ ইটো নিমখ ব্যৱহাৰ নকৰোঁ সেইবাবে এই ৰক চল্টটো আনি থওঁ ইয়াতে অকণমান মই ৰক চল্টটো দি দিছোঁ আৰু এতিয়া মই এইখিনি ভালকৈ গ্ৰাইণ্ড কৰি ল'ম এতিয়া মোৰ এইখিনি ৰেডি হৈ গ'ল মোৰ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকক অশেষ ধন্যবাদ যদি ভিডিঅ'টো ভাল পালে শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব